নমস্কাৰ বন্ধুসকল, মই আপোনালোকৰ ওচৰত লৈ আহিছোঁ আজি দিনটোৰ ৰাশিফল। আজি শুক্ৰবাৰ, জেঠ মাহৰ 12 তাৰিখ আৰু ইংৰাজী 27 মে 2022 চন, কৃষ্ণপক্ষ, দ্বাদশী তিথি, 1429 ভাস্কৰ আব্দ যুগ, দ্বাদশী তিথি, পুৱা 11:47 থাকিব। আজি দিনটোত সূৰ্য উদয় হ'ব পুৱা 5:03 আৰু সূৰ্যাস্ত হ'ব আবেলি 6:32। দৈনিক ৰাশিফল ভিডিঅ'টোক সম্পূৰ্ণ উপভোগ কৰিবলৈ নাপাহৰিব। লগতে উপভোগ কৰি ভাল লাগিলে লাইক, কমেণ্টছ আৰু বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আপোনালোকৰ এটা লাইক অথবা কমেণ্টে মোক আপোনালোকৰ ওচৰত নতুন ভিডিঅ' আনিবলৈ উৎসাহিত কৰিব। গতিকে লাইক অথবা কমেণ্ট কৰিবলৈ নাপাহৰিব। এতিয়া আমি আগবাঢ়ো। আজি দিনটোত সূৰ্য ৰাশি হৈছে মীন আৰু চন্দ্ৰ ৰাশি হৈছে মেঘ, নক্ষত্ৰ হৈছে অশ্বিনী নক্ষত্ৰ, 2:26 থাকিব ৰাতিপুৱা 28 মে, আৰু যোগ হৈছে সৌভাগ্য যোগ, 10:09 থাকিব আজি ৰাতি। এতিয়া আমি আগবাঢ়ো ৰাশি অনুযায়ী ৰাশিফললৈ। তাৰ আগতে ক'ব বিচাৰোঁ, যদি আপুনি প্ৰথমবাৰৰ বাবে ৰাশিফল ভিডিঅ'টোক উপভোগ কৰিছে তেন্তে চেনেলটোক ছাবস্ক্ৰাইব কৰিবলৈ আৰু লগতে থকা বেলটোক বজাবলৈ নাপাহৰিব। এতিয়া আমি আগবাৰো। ওম নমঃ শিৱায়, ওম নমঃ শিৱায়, ওম নমঃ শিৱায়। মেঘ ৰাশি, এই ৰাশিৰ জাতকসকলৰ আজি উচ্চ আত্মবিশ্বাসক ভালকৈ ব্যৱহাৰ কৰিব লাগে। ব্যস্ততাপূৰ্ণ দিন হোৱা এটা সত্ত্বেও আজি আপুনি ঊৰ্জা আৰু সতেজতা লাভ কৰাত সক্ষম হ'ব। আজি আপুনি কোনো ধৰণৰ নিৰ্ণয় সোনকালে নলয় যেন, বিশেষকৈ অতি গুৰুত্বপূৰ্ণ আৰ্থিক বিষয়ত নিৰ্ণয় লোৱাৰ সময়ত অলপ ভালকৈ চালি জাৰি পেলাই নিৰ্ণয় লয় যেন, সময় অকণ তাত দি পেলাই ভালকৈ বুজি লৈয়ে নিৰ্ণয় লয় যেন, নহ'লে আপুনি অসুবিধাটো পৰিব পাৰে। আপোনাৰ প্ৰিয়জনৰ লগত অলপ মতভেদ হ'ব পাৰে আজিৰ দিনটোত। লগতে আজি আপোনাৰ লগৰীয়াইও আপোনাৰ দৃষ্টিভংগী বুজাত সমস্যাৰ সন্মুখীন হ'ব পাৰে। গতিকে চাবলৈ গ'লে আজিৰ দিনটো আপুনি সাৱধানে থকাটো ভাল হ'ব। এনেকুৱা কাম হাতত লওক যি সৃজনাত্মক প্ৰকৃতিৰ হয়। আজি আপোনাৰ ওচৰত বহুত খালী সময় থাকিব আৰু এই সময়ৰ আপুনি ব্যৱহাৰ, ধ্যান, যোগ কৰি অতিবাহিত কৰিব পাৰে। এনে কৰিলে আপুনি মানসিক শান্তি লাভ কৰিব পাৰিব। আত্মীয়ৰ বাবে জীৱনসংগীৰ লগত আজি বাদ বিবাদ হ'ব পাৰে, কিন্তু অন্ততঃ সকলো সমস্যাৰ সমাধানো হৈ যাব। সমাধান, মংগল গ্ৰহক ভূমিপুত্ৰ বুলি কোৱা হয়, সেইবাবে প্ৰত্যেক পুৱা মাটি ভৰি দি চোৱাৰ আগতে ভূমি মাতাক সেৱা কৰিলে ইয়াৰ ভাল প্ৰভাৱ আপোনাৰ কৰ্মজীৱনত আপুনি দেখিবলৈ পাব। এই ৰাশিৰ জাতকসকলৰ স্বাস্থ্য, ধন সম্পত্তি ফালেদি আজি ভাল দিন বুলি পৰিগণিত হ'ব। লগতে পৰিয়াল, প্ৰেম বিষয়, চাকৰি আৰু বৈবাহিক জীৱনৰ ফালেদি আজি আপুনি এই সমস্যাৰ সন্মুখীন হ'ব পাৰে। গতিকে আজিৰ দিনটোত ভালকৈ থকাটো আপোনাৰ বাবে ভাল হ'ব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 4 আৰু শুভ ৰং হৈছে নীলা। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। বৃষ ৰাশি, এই ৰাশিৰ জাতকসকলে আজি নিজৰ স্বাস্থ্য আৰু মুখমণ্ডলৰ যত্ন ল'বৰ বাবে আপোনাৰ হাতত পৰ্যাপ্ত পৰিমাণৰ সময় থাকিব। আজি বেপৰুৱাভাৱে জীয়াই থকাৰ আপোনাৰ এই প্ৰবৃত্তিৰ ওপৰত নিয়ন্ত্ৰণ ৰাখিব লাগে আৰু মনোৰঞ্জনৰ বস্তুসমূহত প্ৰয়োজনতকৈ অধিক খৰচ কৰিবৰ পৰা নিজকে দূৰত ৰাখিব লাগে। আজি আত্মীয়ৰ লগত আপোনাৰ সম্বন্ধৰ আকৌ সতেজতা কৰাৰ আজি ভাল দিন আহিব। সত্য আৰু পবিত্ৰ প্ৰেমৰ অনুভূতিয়ে আপোনাক সুখী কৰিব আজিৰ দিনটোত। সৃজনাত্মক কামৰ লগত জড়িত মানুহবোৰৰ বাবে আজি এক সফলতাৰে ভৰা দিন হ'ব। বহুদিনৰ পৰা বিচৰা নাম আৰু সন্মান আজিয়ে আপুনি লাভ কৰিব পাৰে, গতিকে আজিৰ দিনটো আপোনাৰ বাবে ভাল হ'ব। আজি আপুনি টিভি অথবা মোবাইলত চিনেমা চাওঁতে ইমানেই ব্যস্ত হৈ যাব পাৰে যে আপুনি নিজৰ জৰুৰী কাম পাহৰি যাব পাৰে, গতিকে সাৱধানে থাকিব। টিভি আৰু মোবাইলত বেছি সময় অপচয় নকৰিব আৰু নিজৰ জৰুৰী কাম প্ৰথমতে কৰি থৈ দিব। আজি আপুনি আৰু আপোনাৰ জীৱন লগৰীয়ে একেলগে মিলি বৈবাহিক জীৱন অধিক শুৱনি কৰি তুলিব পাৰে। সমাধান, আৰ্থিক স্থিতিক ভাল কৰিবলৈ ৰাতি চৌকাৰ জুই গাখীৰে দি নুমাব। এই ৰাশিৰ জাতকসকলৰ স্বাস্থ্য, পৰিয়াল, প্ৰেম বিষয়, চাকৰি আৰু বৈবাহিক জীৱনৰ ফালেদি আজিৰ দিনটো খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। লগতে ধন সম্পত্তিৰ ফালেদি চাব গ'লে আজি আপুনি
সমস্যাৰ সন্মুখীন হ'ব পাৰে। গতিকে আজিৰ দিনটো আপুনি সাৱধানে থাকিব লাগিব ধন সম্পত্তিৰ ফালে দি চাবলৈ গ'লে। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 1 আৰু শুভ ৰং হৈছে খুমতীয়া। ভিডিঅ'টো উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। মিথুন ৰাশি, এই ৰাশিৰ জাতকসকলৰ অবাঞ্চিত চিন্তাধাৰা মগজুত চানি ধৰিব পাৰে আজিৰ দিনটোত। আজি নিজকে শাৰীৰিক ব্যায়ামৰ মজা ল'ব দিয়ক, কাৰণ খালী মগজুত চয়তানৰ ঘৰ হয়। গতিকে খালী নিজৰ মগজুক নাৰাখিব, যিকোনো গতিবিধিক আজি লক্ষ্য কৰি থাকিব। আৰ্থিকভাৱে আজি আপুনি সবল থাকিব। গ্ৰহ আৰু নক্ষত্ৰৰ উপস্থিতিয়ে আজি আপোনাক আৰ্থিক উপাৰ্জনৰ বহুত বাটো দেখুৱাব। আজি আপোনাৰ বন্ধু আৰু আত্মীয়ৰ লগত আনন্দ আৰু ফূৰ্তি কৰিব পাৰে। আপুনি আপোনাৰ প্ৰিয়জনৰ অস্থিৰ ব্যৱহাৰ আজি আপোনাৰ মন বেয়া কৰি দিব পাৰে। কাম কাজৰ ফালেদি আজি আপোনাৰ দিনটো সুচাৰুৰূপে পাৰ হ'ব। আজি আপোনাৰ জীৱনসংগীৰ বাবে আপোনাৰ সামাজিক প্ৰতিষ্ঠাত আঘাত পাব পাৰে। সমাধান, প্ৰেমিক আৰু প্ৰেমিকাই পৰস্পৰে পৰস্পৰক সেউজীয়া ৰঙৰ কাপোৰ উপহাৰ হিচাপে আগবঢ়াব পাৰে। এনেকৈ মৰমৰ আদান প্ৰদান কৰিলে প্ৰেমৰ সম্পৰ্ক অধিক মধুৰ আৰু সপোনেৰে ভৰি উঠিব। এই ৰাশিৰ জাতকসকলৰ আজি ধন সম্পত্তি, পৰিয়াল আৰু চাকৰিৰ ফালেদি ভাল দিন বুলি পৰিগণিত হ'ব। লগতে স্বাস্থ্য, প্ৰেম বিষয় আৰু বৈবাহিক জীৱনৰ ফালেদি এই ৰাশিৰ জাতকসকলে আজি সমস্যাৰ সন্মুখীন হ'ব পাৰে। আজি এই ৰাশিৰ জাতকসকলে সাৱধানে থাকিব লাগিব। গতিকে এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 3 আৰু শুভ ৰং হৈছে সেউজীয়া। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। কৰ্কট ৰাশি, এই ৰাশিৰ জাতকসকলে আজি কোনোবা সন্মানীয় আৰু ডাঙৰ ব্যক্তিক লগ কৰাৰ সময়ত ভয় খাব নালাগে আৰু নিজৰ আত্মবিশ্বাস বনাই ৰাখিব লাগে। এইটো স্বাস্থ্যৰ বাবে সিমানেই জৰুৰী যিমানে কামৰ বাবে টকা পইচা জৰুৰী হয়। আজি আপোনাৰ কোনো অজ্ঞাত উৎসৰ পৰা ধন প্ৰাপ্ত হ'ব পাৰে, যাৰ বাবে আপোনাৰ বহুতো আৰ্থিক সমস্যা দূৰো হ'ব পাৰে। যাক আপুনি ভাল পায় সিহঁতৰ লগত উপহাৰ আদান প্ৰদান কৰাৰ বাবে আজিৰ দিনটো খুবেই ভাল। গতিকে আজি আপুনি নিজৰ প্ৰিয়জনক উপহাৰৰ আদান প্ৰদান কৰিবলৈ নাপাহৰিব। এনে কৰিলে আপোনাৰ সম্বন্ধত আৰু ভাল বুলি ভাল হোৱা আপুনি দেখা পাব। আপোনাৰ প্ৰিয়জনৰ অৱহেলা কৰাটো ঘৰত নতুন অশান্তি লৈ আহিব পাৰে। আজি আপোনাৰ ঘৰত হৈ থকা অনুষ্ঠান এটাৰ বাবে আপোনাৰ বহুমূল্য সময় বৰবাদ হৈ যাব পাৰে। জীৱনসংগীৰ বাবে আপোনাৰ কিছুমান যোজনা বেয়া হ'ব পাৰে আজিৰ দিনটোত, কিন্তু ধৈৰ্য ধৰি থাকিব। আজি আপোনাৰ কোনোবা বন্ধুৱে আপোনাৰ খুবেই প্ৰশংসা কৰিব পাৰে। সমাধান, প্ৰেমিকা অথবা প্ৰেমিকক দেখা কৰাৰ আগত ইলাচি খাই ল'ব। এনে কৰিলে আপোনাৰ প্ৰেম জীৱনত সুখৰ আগমন হ'ব। এই ৰাশিৰ জাতকসকলৰ স্বাস্থ্য, ধন সম্পত্তি, পৰিয়াল আৰু চাকৰিৰ ফালেদি আজিৰ দিনটো খুবেই ভাল বুলি পৰিগণিত হ'ব। লগতে প্ৰেম বিষয় আৰু বৈবাহিক জীৱনৰ ফালেদি এই ৰাশিৰ জাতকসকলে আজি সমস্যাৰ সন্মুখীন হ'ব পাৰে। গতিকে আজিৰ দিনটোত আপোনালোকে অলপ সাৱধানে থকাটো ভাল হ'ব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 9 আৰু শুভ ৰং হৈছে ৰঙা। ভিডিঅ'টো উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। সিংহ ৰাশি, এই ৰাশিৰ জাতকসকলে আজি উচ্চ কেলৰিযুক্ত খাদ্যৰ পৰা নিজকে দূৰত ৰাখিলে আপোনাৰ স্বাস্থ্যসন্মত হৈ থাকিব। আজি গোটেই দিনটো আপুনি যদিও অৰ্থসংকটত ভুগি থাকিব, কিন্তু সন্ধিয়া সময়ত আপোনাৰ পইচা লাভৰ বিশেষ সম্ভাৱনা আছে। আপোনাৰ সন্তানৰ পৰা পোৱা খবৰে গোটেই দিন আজি ভাল কৰি তুলিব পাৰে। কোনোবাই আপোনাক আজি মনেদি প্ৰশংসা কৰিব। যিবিলাক লোক বিদেশ ব্যৱসায়ৰ লগত জড়িত সিহঁতৰ আজি যথেষ্ট লাভ হোৱাৰ সম্ভাৱনা আছে। লগতে চাকৰিৰ লগত জড়িত এই ৰাশিৰ জাতকসকলৰ আজি নিজৰ প্ৰতিভাৰ ব্যৱহাৰ কৰ্মক্ষেত্ৰত পুৰাদমে কৰিবও পাৰিব। বৈবাহিক জীৱনৰ অকলে থকাটো বহুত আৱশ্যক, কিন্তু আজিৰ দিনাখন আপোনালোক দুয়োজন এজনে আনজনৰ বেছি কাষ চাপিব। সমাধান, মাংস আৰু মদ ত্যাগ কৰিলে আপোনাৰ স্বাস্থ্য ভাল হৈ থাকিব। এই ৰাশিৰ জাতকসকলৰ আজি পৰিয়াল, প্ৰেম বিষয়, চাকৰি আৰু বৈবাহিক জীৱন আৰু ধন সম্পত্তিৰ ফালেদি খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। লগতে স্বাস্থ্যৰ ফালেদি এই ৰাশিৰ জাতকসকলে অলপ সমস্যাৰ সন্মুখীন হ'ব পাৰে। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 8 আৰু শুভ ৰং হৈছে নীলা। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। কন্যা ৰাশি, এই ৰাশিৰ জাতকসকলে আজি নিজৰ স্বাস্থ্যৰ বিশেষ যত্ন ল'ব লাগে আৰু ঘৰৰ বস্তুসমূহত ব্যৱস্থিত ৰূপত ৰাখিব লাগে। যিসকল বিবাহিত সিহঁতৰ আজি নিজৰ সন্তানৰ পঢ়া শুনাৰ ওপৰত বৃহৎ পৰিমাণৰ ধন খৰচ হ'ব।
শিশুসমূহে আপোনাৰ উপলব্ধি গৰ্ব অনুভৱ কৰাব। প্ৰেমৰ আজি আপুনি ভৰপূৰ আনন্দ ল'ব পাৰে। আজি আপোনাৰ একাগ্ৰতাই আপোনাক নিজৰ লক্ষ্যত উপনীত হোৱাত সহায়ো কৰিব। সফলতাৰ নিচাই আপোনাক নিয়ন্ত্ৰণ কৰিব নিদিব আৰু নিজৰেই পৰিশ্ৰম আপুনি বন্ধ নকৰিব। আপোনাৰ অতীতৰ লগত জড়িত কোনোবা ব্যক্তি আজি আপোনাৰ লগত সম্পৰ্ক স্থাপন কৰাৰ সম্ভাৱনাও আছে, যাৰ ফলত আজি দিনটো স্মৰণীয় হৈ যাব পাৰে। আজিৰ দিনটো আপোনাৰ বৈবাহিক জীৱনৰ সকলোতকৈ শ্ৰেষ্ঠ দিন হ'ব। সমাধান, সেউজীয়া ৰঙৰ কাপোৰ পৰিধান কৰিব। এই ৰাশিৰ জাতকসকলৰ আজি ধন সম্পত্তি, পৰিয়াল, প্ৰেম বিষয়, চাকৰি আৰু বৈবাহিক জীৱনৰ ফালেদি খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। লগতে স্বাস্থ্যৰ ফালেদি এই ৰাশিৰ জাতকসকলে আজি সমস্যাৰ সন্মুখীন হ'ব পাৰে, গতিকে আপোনালোকে আজিৰ দিনটো সাৱধানে থাকিব লাগিব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 5 আৰু শুভ ৰং হৈছে সেউজীয়া। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। তুলা ৰাশি। এই ৰাশিৰ জাতকসকলে আজি নিজৰ কাজিয়াখৰ স্বভাৱক নিয়ন্ত্ৰণ ৰাখিব লাগে, নহ'লে সম্বন্ধত কেতিয়াও শেষ নোহোৱা টেঙা ভাৱ এটা আহি যাব পাৰে। ইয়াৰ পৰা পৰিত্ৰাণ পাবলৈ নিজৰ চিন্তাধাৰাসমূহ মুক্ত কৰিব আৰু চলিত চিন্তাধাৰাসমূহ বাদ দিব। দীৰ্ঘৱৰ্তী লাভৰ বাবে ষ্টক আৰু মিউচুৱেল ফাণ্ড ইত্যাদিত নিৱেশ কৰিব পাৰে আৰু অধিক সুৰক্ষিত অনুভৱ কৰিব পাৰে আপুনি নিজকে। সন্ধিয়া সময়ত বন্ধুৰ লগত অতিবাহিত কৰা সময় ৰোমাঞ্চকৰ হ'ব আৰু লগতে অৱসৰৰ সময় একেলগে কটোৱাৰ পৰিকল্পনা যোজনাও কৰাটো চিন্তা চৰ্চা হ'ব। প্ৰেমৰ পিনেদি এই দিন বহুত বিশেষ হ'ব। আপোনাৰ কাম আৰু প্ৰাথমিকতাক ধ্যান একাগ্ৰ কৰিব। প্ৰয়োজনীয় কামবোৰ শেষ কৰি আপুনি সময়টো ৰাহি কৰিব, কিন্তু সময়বোৰ ভাল কামত ব্যৱহাৰ কৰিব নোৱাৰিব পাৰে আজিৰ দিনটোত। বৈবাহিক জীৱনৰ বহু ধৰণৰ লাভ থাকে আৰু আপুনি আজি সেই লাভ প্ৰাপ্ত কৰিব পাৰে। সমাধান, ক্ষুদ্ৰ মৌৰ সদায় সেৱন কৰিলে আপোনাৰ স্বাস্থ্য ভালে থাকিব। এই ৰাশিৰ জাতকসকলে ধন সম্পত্তি, পৰিয়াল, প্ৰেম বিষয় আৰু বৈবাহিক জীৱনৰ ফালেদি আজিৰ দিনটো ভাল বুলি পৰিগণিত হ'ব। তেখেতসকলৰ বাবে আজিৰ দিনটো খুবেই ভাল হ'ব। লগতে স্বাস্থ্য আৰু চাকৰিৰ ফালেদি এই ৰাশিৰ জাতকসকলে আজি সমস্যাৰ সন্মুখীন হ'ব পাৰে, গতিকে আজিৰ দিনটো সাৱধানে থকাটো আপোনাৰ বাবে ভাল হ'ব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 3 আৰু শুভ ৰং হৈছে বৃশ্চিক ৰাশি। আজি আপোনাৰ বেলেগক সমালোচনা কৰাৰ স্বভাৱৰ বাবে অন্যায় আপোনাক সমালোচনা কৰিব পাৰে। যিসকল লোক ক্ষুদ্ৰ উদ্যোগ পৰিচালনা কৰে তেখেতসকলক আজি কোনোবা ঘনিষ্ঠৰ পৰা পোৱা উপদেশমতে আৰ্থিক লাভ হোৱাৰ পূৰ্ণ সম্ভাৱনাও আছে। প্ৰিয়জনক আজি আপুনি ৰুক্ষভাৱে কথা নক'ব, নহ'লে পিছলে পৰিতাপ কৰিবলগীয়া হ'ব পাৰে। যিবিলাক লোক এতিয়ালৈকে বেকাৰ হৈ আছে সিহঁতে ভাল চাকৰি পাবলৈ আজিৰ পৰা দুগুণ কষ্ট কৰিবৰ বিশেষ দৰকাৰ আছে। কষ্ট কৰা ফল এদিন আপুনি নিশ্চয় পাব। যদি আপুনি আজি দিনটো ভালকৈ কটাব বিচাৰিছে তেন্তে চুপচাপ থকাই মংগল হ'ব, নহ'লে আপোনাৰ জীৱনসংগীৰ মন মেজাজ বেয়া হৈ যাব পাৰে। সমাধান, নীলা ৰঙৰ কাপোৰ অধিক ব্যৱহাৰ কৰিলে প্ৰেম জীৱনত সুখ আৰু শান্তি বজাই ৰাখিব পাৰিব। এই ৰাশিৰ জাতকসকলৰ আজি ধন সম্পত্তি আৰু পৰিয়ালৰ ফালেদি খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। লগতে স্বাস্থ্য, প্ৰেম বিষয়, চাকৰি আৰু বৈবাহিক জীৱনৰ ফালেদি এই ৰাশিৰ জাতকসকলে আজি সমস্যাৰ সন্মুখীন হ'ব পাৰে। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 9 আৰু শুভ ৰং হৈছে ৰঙা। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। ধনু ৰাশি। আজি আপোনাৰ মুড সলনি কৰিবৰ বাবে আপুনি সামাজিক মিলাপ্ৰীতিৰে সহায় ল'ব পাৰে। আজি আপুনি বুজিব পাৰিব যে চিন্তা চৰ্চা নকৰাকৈ ধন খৰচ কৰিলে আপোনাৰ কিমান লোকচান হ'ব পাৰে। ৰোমান্টিক সাক্ষাৎকাৰ বহুত ৰোমাঞ্চকৰ হ'ব, কিন্তু অলপ সময়ৰ বাবেহে এই দেখা কৰা সম্ভৱ হ'ব। নিজৰ কামক লৈ আজি আপুনি ব্যস্ত থাকিব লাগে আৰু বেলেগৰ ভৰসা কৰি নাথাকিব। সকলো কাম নিজে কৰিবলৈ চেষ্টা কৰিব, কাৰণ আজি আপোনাৰ সহায় কৰিবলৈ কোনো নাহিব। আপোনাৰ জীৱনসংগীয়ে বৈবাহিক জীৱনৰ ওপৰত খং কৰি আপোনাৰ ওপৰত ইয়াৰ প্ৰতিশোধ ল'ব পাৰে আজিৰ দিনটোত। সমাধান, প্ৰেমাস্পদক দেখা কৰাৰ আগত মূৰ আৰু গা ভাল সুগন্ধিযুক্ত প্ৰাকৃতিক তেল দি মালিচ কৰাই ল'ব। এই কাৰ্যই আপোনাৰ প্ৰেম সম্পৰ্ক অধিক মসৃণ কৰি তুলিব। এই ৰাশিৰ জাতকসকলৰ স্বাস্থ্য, ধন সম্পত্তি আৰু পৰিয়ালৰ ফালেদি আজিৰ দিনটো খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। লগতে প্ৰেম বিষয়, চাকৰি আৰু বৈবাহিক জীৱনৰ ফালেদি এই ৰাশিৰ জাতকসকলে আজি সমস্যাৰ সন্মুখীন হ'ব পাৰে, গতিকে এই ৰাশিৰ জাতকসকলে আজি প্ৰেম বিষয়, চাকৰি আৰু বৈবাহিক জীৱনৰ ফালেদি অলপ সাৱধানে থকা ভাল হ'ব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 8 আৰু শুভ ৰং হৈছে ৰূপালী। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব।
ওম নমঃ শিৱায়। মকৰ ৰাশি, এই ৰাশিৰ জাতকসকলৰ দয়াবান প্ৰকৃতি আপোনাৰ এক আশীৰ্বাদ ৰূপে প্ৰকাশ পাব, কাৰণ এই আশীৰ্বাদে আপোনাক সন্দেহ, অনৈতিকতা, লোভ আৰু হিংসা আদি বেয়া শক্তিৰ পৰাও বচাই ৰাখিব। আজিৰ দিনটোত আপোনাৰ ধন লাভ হোৱাৰ পূৰ্ণ সম্ভাৱনাও আছে। অৱশ্যে ইয়াৰ লগতে আপুনি দান পুণ্যও কৰিব লাগিব, কাৰণ ইয়াৰ জৰিয়তে আপুনি আপোনাৰ মানসিক শান্তি প্ৰাপ্ত কৰিব পাৰিব। আজিৰ দিনাখন নিজৰ প্ৰিয়জনৰ ভাৱনাক বুজাৰ চেষ্টা কৰিব, নহ'লে সমস্যাৰ সন্মুখীন হ'ব পাৰে। দীঘল পৰিযোজনা সম্পূৰ্ণ কৰাৰ দিশত আজি আগবাঢ়িব। এই দিনটো এটা মহত্বপূৰ্ণ দিন বুলি পৰিগণিত হ'ব। আজিৰ দিনতেই ভৱিষ্যতৰ বাবে ভালেমান ভাল পৰিকল্পনা বনাব, কিন্তু গধূলিলৈ দূৰৱৰ্তী অতিথিৰ আগমনে আপোনাৰ সকলো পৰিকল্পনা অসফল হৈ ৰ'ব পাৰে। আজিৰ আগতে বিবাহিত জীৱন ইমান ধুনীয়া কেতিয়াও নাছিল, এনে অনুভৱ হ'ব পাৰে আপোনাৰ। সমাধান, কাউৰীক ভজা খাদ্য নাইবা তেলজাতীয় খাদ্য যেনে পকৰা ইত্যাদি দান কৰি আপোনাৰ স্বাস্থ্য উন্নতি হ'ব পাৰে। এই ৰাশিৰ জাতকসকলৰ স্বাস্থ্য, ধন সম্পত্তি, পৰিয়াল, প্ৰেম বিষয়, চাকৰি আৰু বৈবাহিক জীৱনৰ ফালেদি আজি খুবেই ভাল দিন। এই ৰাশিৰ জাতকসকলে আজি যি বিচাৰিব সেইভাৱেই আজিৰ দিনটো পাৰ হ'ব পাৰে, কাৰণ এই ৰাশিৰ জাতকসকলৰ বাবে আজিৰ দিনটো লেখত ল'বলগীয়া দিন হ'ব পাৰে। আজিৰ দিনটো এই ৰাশিৰ জাতকসকলৰ বাবে খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 6 আৰু শুভ ৰং হৈছে গুলপীয়া। ভিডিঅ'টো উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। কুম্ভ ৰাশি, এই ৰাশিৰ জাতকসকলে কিছু সৃজনাত্মক কাম কৰিবৰ বাবে আজি অফিচৰ পৰা সোনকালে ওলাব যত্ন কৰিব লাগে। আপোনাৰ ধন আজি বিভিন্ন কাৰণত ব্যয় হ'ব পাৰে, সেয়ে আপুনি এখন বাজেট তৈয়াৰ কৰাটো আৱশ্যক, যাৰ ফলত আপোনাৰ বহুত সমস্যাৰ সমাধানো হ'ব। আপোনাৰ ভৰপূৰ ঊৰ্জা, শক্তি আৰু উৎসাহে আপোনাৰ জীৱনত ধনাত্মক পৰিণাম আনিব আৰু ঘৰুৱা হতাশা দূৰ কৰিব। প্ৰেমৰ এক নতুন আৱেগে আপোনাক ৰাতি শুব নিদিব। চাকৰি কৰা মানুহে আজি আপোনাৰ আজি সমস্যাৰ সন্মুখীন হ'ব পাৰে। আপোনাৰ জীৱনসংগীয়ে আপোনাৰ ওপৰত খং কৰি থাকিব পাৰে আজিৰ দিনটোত, কাৰণ আপুনি কিবা গুৰুত্বপূৰ্ণ কথা তেখেতক ক'বলৈ আজি পাহৰি যাব পাৰে, গতিকে সাৱধানে থাকিব আজিৰ দিনটোত। সমাধান, আৰ্থিক অৱস্থাৰ উন্নতিৰ বাবে নিতৌ গণেশ চালিচা আৰু আৰতি পাঠ কৰিব লাগে। এই ৰাশিৰ জাতকসকলৰ স্বাস্থ্য আৰু পৰিয়ালৰ ফালেদি আজিৰ দিনটো ভাল দিন বুলি পৰিগণিত হ'ব। লগতে ধন সম্পত্তি, প্ৰেম বিষয়, চাকৰি আৰু বৈবাহিক জীৱনৰ ফালেদি আজি আপুনি সমস্যাৰ সন্মুখীন হ'ব পাৰে, গতিকে আজিৰ দিনটো আপুনি সাৱধানে থাকিব লাগিব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 4 আৰু শুভ ৰং হৈছে মটীয়া ৰং। ভিডিঅ'টো উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। মীন ৰাশি, এই ৰাশিৰ জাতকসকলৰ ইচ্ছা শক্তি উৎসাহিত হ'ব, কাৰণ আজি আপুনি বহুত জটিল অৱস্থাৰ পৰা বাহিৰ হ'বলৈ সক্ষম হৈছে। ভাবুক নিৰ্ণয় লোৱাৰ সময়ত নিজৰ যুক্তিসংগতা এৰি নিদিব। আপোনাৰ জমা ধন আজি আপোনাৰ কামত আহিব আৰু ইয়াৰ যোৱাৰ দুখ এটাও মনত থাকিব। পৰিয়ালৰ সদস্যৰ মাজত পইচালৈ কলহ হ'ব পাৰে। পইচাৰ বিষয়ত আপুনি ঘৰৰ সকলো মানুহকে স্পষ্ট হোৱাৰ পৰামৰ্শ দিব পাৰে। আপোনাৰ এক মৰম লগা হাঁহিয়ে আপোনাৰ প্ৰিয়জনৰ দিনটো উজ্জ্বল কৰি তুলিব পাৰে। নিজৰ কামৰ পৰা অব্যাহত লৈ আজি আপুনি কিছু সময় নিজৰ জীৱন সংগীৰ লগত কটাব পাৰিব। আপোনাৰ জীৱন লগৰীয়ে আগতে কেতিয়াও ইমান ভাল অনুভৱ নকৰিব, আপুনি তেখেতৰ পৰা এক ভাল উপহাৰ লাভ কৰিব পাৰে। সমাধান, কৰ্মজীৱনত সুস্থ আৰু সফল কৰিবৰ বাবে প্ৰত্যেক ৰাতি বিছনাৰ কাষত এটা পাত্ৰত গাখীৰ, পানী আৰু চেনিৰ মিহলি কৰি উৰে ৰাতি ৰাখি ভৰ পোৱাতে সেই মিহলাই লোৱা পনীয় ঘৰৰ কাষৰ গছৰ খিপাত ঢালিলে ভাল হ'ব। এই ৰাশিৰ জাতকসকলৰ স্বাস্থ্য, ধন সম্পত্তি, প্ৰেম বিষয় আৰু বৈবাহিক জীৱনৰ ফালেদি আজিৰ দিনটো খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। লগতে পৰিয়াল আৰু চাকৰিৰ ফালেদি আজি আপুনি সমস্যাৰ সন্মুখীন হ'ব পাৰে। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 3 আৰু শুভ ৰং হৈছে সোণালী। ভিডিঅ'টো সম্পূৰ্ণ উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। সময় এতিয়া বিদায় লোৱাৰ। আশা কৰিছোঁ আপুনি আৰু আপোনাৰ পৰিয়ালৰ লোক ভালে আৰু কুশলে আছে বুলি। আপোনালোকৰ যিকোনো প্ৰশ্ন থাকে সেইবোৰ আপোনালোকে কমেণ্টত সুধিব পাৰে। এতিয়া বিদায় লৈছোঁ। বন্দে মাতৰম, জয় আই অসম, ওম নমঃ শিৱায়, ওম নমঃ শিৱায়, ওম নমঃ শিৱায়।